আছাম পুলিচ এ বি ইউ বিৰ কাৰণে এভ্ৰি ছানডে' মই যি মক টেষ্ট প্ৰিপেয়াৰ কৰি আছোঁ মক টেষ্টবিলাক মই লৈ আছোঁ সেই মক টেষ্টবিলাকৰ যিবিলাক টাফ টাফ মেথছ আৰু ৰিজনিঙৰ কুৱেশ্যন সেই কুৱেশ্যনবিলাক মই ছ'লভ কৰি তোমালোকক শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিছোঁ তো প্ৰথম কুৱেশ্যনটো মই লৈছোঁ যোৱা দেওবাৰ মক টেষ্ট পেপাৰ ছেভেনৰ কুৱেশ্যন নম্বৰ ফ'ৰ্টি ফাইভটো মই ছ'ল্ভ কৰিব লৈছোঁ ত' তাত চিম্পুল ইণ্টাৰেষ্টৰ কথা কৈছে তো ছিম্পুল ইণ্টাৰেষ্ট আৰু কম্পাউণ্ড ইণ্টাৰেষ্ট কি হয় মই আগত অলপ কৈ ল'ব বিচাৰিছোঁ একচুৱেলি কি হয় ত' চিম্পুল ইণ্টাৰেষ্ট এণ্ড কম্পাউণ্ড ইণ্টাৰেষ্ট চিম্পুল ইণ্টাৰেষ্ট কাক কোৱা হয় সৰল সোদ আৰু কম্পাউণ্ড ইণ্টাৰেষ্ট মানে কি চক্ৰবিধি সুদ তো মই কৈ দিছোঁ এক্সুৱেলি সৰল সোত কি হয় যদি মই এজন মানুহৰ পৰা চাৰিশ টকা ধাৰ লওঁ আৰু কিমান টকা সোঁতত সোত সোতৰ যিটো পাৰ্চেণ্টেজ পাৰ্চেণ্টেজটো কিমান টেন পাৰ্চেণ্টেজত যদি মই লওঁ প্ৰথম বছৰ এক বছৰৰ কাৰণে যদি মই লওঁ তেতিয়াহ'লে মই টেন পাৰ্চেণ্টেজত কিমান টকা দিব লাগিব তেওঁক ফ'ৰ হাণ্ড্ৰেড ডিভাইডেড বাই হাণ্ড্ৰেড ফ'ৰ হাণ্ড্ৰেডক হাণ্ড্ৰেড কিয় কৰোঁ জানা টেন পাৰ্চেণ্টেজটো উলিয়াবলৈ কাৰণে কি কৰিব লাগিব মই চাৰিশ টকা লৈছোঁ নহয় চাৰিশ টকাটোক মই এশ ভাগ কৰি দিম পাৰ্চেণ্টেজ মানে কি হাণ্ড্ৰেডৰ লগত ডিভাইড কৰা চ' চাৰিশক মই এশভাগ কৰি পেলাম এশ ভাগ কৰাৰ পিছত তেতিয়াহ'লে এভাগ এভাগে পাৰ্চেণ্টেজ ওলাই যাব ওৱান পাৰ্চেণ্টেজ ইজুকেলটো কিমান ছ' ৱান পাৰ্চেণ্টেজ যদি ওলাই যায় সেই ওৱান পাৰ্চেণ্টটো টেনৰ লগত টেন পাৰ্চেণ্টেজ লগত ইনটো কৰি দিলে মানে টেন পাৰ্চেণ্টেজ ওলাই যাব ফোর হান্ড্রেড ডিভাইডেড বাই হান্ড্রেড ইন্টু টেন কিমান হব জিরো জিরো কেনসেল জিরো জিরো কেনসেল উপর থাকলে ফোর ইন ফোর ইন্টু টেন ফোরটি তলত নাই একো চ' ফ'ৰ্টি মানে চল্লিছ টকা মই সুধ দিব লাগিব চ' নেক্সট বছৰো যদি মই আকৌ নেক্সট বছৰ যদি মই ৰাখি থৈ দিওঁ পইচাটো মই যদি ঘূৰাই নিদিওঁ তেতিয়া মই নেক্সট বছৰ সেই চল্লিছ টকাটো চল্লিছ টকাই হৈ থাকিব ট'টেল ফ'ৰ ফৰ্টি হ'ব কিন্তু ফ'ৰ ফৰ্টিৰ ওপৰত ইণ্টাৰেষ্ট নলয় অনলি সেই চাৰিশ টকাৰ ওপৰতে ইণ্টাৰেষ্ট ল'ব চাৰিশ টকাৰ ওপৰত ইণ্টাৰেষ্ট ল'লে মানে আমাৰ কিমান টকা ছেমেই নহ'ব জানো আকৌ চল্লিছ টকা দিব লাগিব তেতিয়াহ'লে ট'টেল প্ৰিন্সিপাল যিটো মানে মূলধন তেওঁ মোক দিছিলে তেওঁ মোক দিয়া পইচাটো ট'টেল চাৰিশ টকা আছিলে প্লাছ প্ৰথম বছৰত মই চল্লিছ টকা দিব লাগিব সোধ আৰু ছেকেণ্ড বছৰটোহে মই সিমানে চল্লিছ টকাই সুধ দিব লাগিব তেতিয়াহ'লে কিমান টকা হ'ব চাৰিশযোগ চল্লিছ কিমান হ'ব চাৰিশ চল্লিছ টকা মই তেওঁক দিব লাগিব ঘূৰাই কিন্তু কম্পাউণ্ড ইণ্টাৰেষ্ট বা চক্ৰভিদ্ধি সুতত কি হয় চাবা মই তেওঁৰ পৰা চাৰিশ টকা ল'লোঁ হয়নে চাৰিশ টকা কিমান টেন পাৰ্চেণ্টেজে মই ল'লোঁ যেতিয়া প্ৰথম প্ৰথম যিটো বছৰ ফাৰ্ষ্ট ইয়েৰত কি হ'ব চাৰিশ টকা টেন পাৰ্চেণ্টেজ কিমান হ'ব চল্লিছ টকাই হ'ব নেক্সটত যেতিয়া মই এই পইচাটো ঘূৰাই নিদিম চাৰিশ টকা তেওঁ মোক দিছে আৰু লগতে চল্লিছ টকাৰ ইণ্টাৰেষ্ট হ'ল ছেকেণ্ড ইয়েৰত কি হ'ব ছেকেণ্ড ইয়েৰত কি হ'ব চাৰিশ টকাৰ ওপৰতে ইণ্টাৰেষ্টটো নহয় এতিয়া যেনেকৈ চিম্পুল ইণ্টাৰেষ্টত হৈছিলে চাৰিশ টকাৰ ওপৰতে নেক্সট ইয়েৰ সেইটাইকেইটাই ইণ্টাৰেষ্ট হৈছিলে কিন্তু এতিয়া ইয়াত নহয় ইয়াত কি হ'ব চাৰিশ টকাটো মই দিবই লাগিব তাত চাৰিশ টকাটোৰ ওপৰত ইণ্টাৰেষ্ট হ'বই লগতে যিটো পইচা মই দিয়া নাই যিটো যোৱা বছৰৰ যিটো ইণ্টাৰেষ্ট হ'ব নহয় সেই ইণ্টাৰেষ্টটোৰ লগত প্লাছ কৰি পিনি তেওঁৰে পইচা হিচাপে ধৰি ল'ব তেতিয়াহ'লে তেওঁক যিহেতু এইটো ইণ্টাৰেষ্টটো মই তেওঁক দিবই লাগিব যে তেওঁৰ পইচাই হ'ল মানে সেইটো মই নিদিলেও তেওঁৰ পইচাই হৈ গ'ল সেইকাৰণে তেওঁ মোক মানে চল্লিছ টকাটো এক্সট্ৰা দিয়া নিচিনা হ'ল মানে গম পাইছা তেতিয়াহ'লে চাৰিশ চাৰিশ ওপৰত নহয় আৰু চাৰিশ চল্লিছ টকাৰ ওপৰত ইণ্টাৰেষ্ট হ'ব ডিভাইডেড বাই হাণ্ড্ৰেড তো ইনটো কিমান হ'ব টেন পাৰ্চেণ্টেজ টেন পাৰ্চেণ্টেজ লাগিব কিমান হ'ব জিৰ' জিৰ' কেনচেল জিৰ' জিৰ' কেঞ্চেল থাকিলে কিমান ওপৰত ফ'ৰ্টি ফ'ৰ থাকিলে বুজিলা মানে চৌৰাল্লিছ টকা দিব লাগিব নেক্সট বছৰত প্ৰথম বছৰত চল্লিছ টকা নেক্সট বছৰত চৌৰাল্লিছ টকা ফ'ৰ্টি ফ'ৰ এতিয়া তেওঁ মোক দিছিলে কিমান টকা চা চাৰিশ টকা দিছিলে প্ৰথম বছৰত মই চক্ৰবিধিৰ সূত্ৰৰ মানে জাষ্ট চিম্পুল সূতৰ নিচিনা চিম্পুল ইণ্টাৰেষ্টৰ নিচিনাই হ'ল চল্লিছ টকা দিব লাগিব নেক্সট বছৰত সেই চল্লিছ টকাৰটো ওপৰত ইণ্টাৰেষ্ট লাগিব ট'টেল চাৰিশ চল্লিছ টকাৰ ওপৰত নেক্সট বছৰ ইণ্টাৰেষ্ট লাগিব আৰু তেতিয়া আমাৰ নেক্সট বছৰত কিমান টকা দিব লাগিব চৌৰাল্লিছ টকা চল্লিছ টকা নহয় ইয়াৰ দৰে ইয়াত হ'ব কিমান চৌৰাল্লিছ টকা ফ'ৰ চাৰি চাৰি আঠ ফ'ৰ ফ'ৰ এইট্টি ফ'ৰৰ ওপৰত ফ'ৰ এইট্টি ফ'ৰ ট'টেল মই তেওঁক ঘূৰাই দিব লাগিব কিন্তু চিম্পুল ইণ্টাৰেষ্টত মানে মই যদি হল হোটত যদি ল'লো হ'ল নাই পইচাটো ধাৰ তেতিয়া মই চাৰিশ চল্লিছ টকা ঘূৰাই দিয়া হ'লে হ'ল এতিয়া আমি ফৰ্টি ফাইভ নাম্বাৰ কুৱেশ্যনটো ছল্ভ কৰিম কুৱেশ্যনটোত কি বিচাৰিছে চিম্পুল ইণ্টাৰেষ্ট যদি এটকাত এক টকা এটা পইচা যদি মই ইনভেষ্ট কৰিছোঁ আৰু তাত যদি মই তাৰ এগেইনষ্টত কিমান টকা পাইছোঁ এক মাহত মই এক পইচাকৈ ইণ্টাৰেষ্ট পায় যিমান টকা সোঁতৰ হাৰত মই দিছোঁ তাৰ বাবদ মই এটকাৰ এগেইনষ্টত এক পইচা পাইছোঁ সেইটো উলিয়াব লাগে এটা কথা মনত ৰাখিব লাগিব কুৱেশ্যন ছলভ কৰাৰ সময়ত আমি মনত ৰাখিবলগীয়া কথা কি যে আমি এই যিবিলাক মানবিলাক এটকা বুলি কৈছোঁ নহয় টকা সেই সেই যিবিলাকে চেণ্টিমিটাৰ থাকিলে চেণ্টিমিটাৰতে গোটেইখিনি কৰি ল'ব লাগিব মিটাৰত থাকিলে গোটেইখিনি মিটাৰতে কৰি ল'ব লাগিব ঠিক তেনেকুৱাকৈ ইয়াৰ্চত থাকিলে চব ইয়াৰ্চতে কৰি ল'ব লাগিব সেইটো কথা মই কৈছোঁ চোৱা এতিয়া আমাক কি বিচাৰিছে প্ৰথম এক টকা দিছে এক টকা দিছে তো এটকাটোৰ এগেইনষ্টত আমি কিমান টকা পাইছোঁ এক মাহত ইণ্টাৰেষ্ট পাইছোঁ আমি ওৱান পইচা আমি এটকা আজিকালি কিমান হাণ্ড্ৰেড পইচা কৰিলোঁ তেতিয়া গোটেইকেইটা পইচাত গুচি আহিব গোটেইকেইটা পইচাটো আহিব এক টকাটো মানে আমি হাণ্ড্ৰেড পইচা বনাই দিলোঁ তাৰপিছত আমি হেৰি চিম্পুল ইণ্টাৰেষ্ট কিমান মানে কিমান টকা সুদ পাইছোঁ আমি সুদটো কিমান পাইছোঁ আমি ওৱান পইচা পাইছোঁ হ'ল আমাৰ টাইম কিমান দিছে আমাৰ টাইমটো ওৱান মন্থ বুলি কৈছিলে হয়নে নহয় এক মাহত আমি কিমান পাইছোঁ এক মাহত আমি পাইছোঁ এক পইচা তো এক মাহৰ কথা কৈছে কিন্তু আমি এইটো একমাহত নহয় আমাক কেতিয়া কিহত লাগে বছৰি কিমান টকা সো বছৰি সোতৰ সাৰ ধৰে সোতৰ সাৰটো বছৰেই ধৰে তেতিয়াহ'লে সোতৰ সাৰ যদি বছৰেই ধৰে তেতিয়া আমি সোতৰ সাৰটো উলিয়াবৰ কাৰণে আমি বছৰি ধৰিব লাগিব তো এক মাহটো বাৰ এক মাহটো এবছৰৰ কিমান অংশ মানে কি বাৰভাগ বাৰ মাহে এক বছৰ নহয় জানো চ' বাৰ মাহৰ এভাগটোহে এক মাহ ত' ওৱান বাই টুৱেলভ আমি ইয়াত ইয়াৰ্ছ লিখিম হ'ল এইখিনিলৈকে হৈ গ'ল তাৰপিছত আমি এতিয়া চিম্পুল ইণ্টাৰেষ্টৰ ফৰ্মুলাটো কি পাম চাবা চিম্পুল ইণ্টাৰেষ্ট ইজ ইকুৱেল টু পি পি মানে মূলধন কিমান টকা দিছোঁ আৰু মানে ৰেট অফ ইণ্টাৰেষ্ট এক বছৰত কিমান টকাকৈ ইণ্টাৰেষ্ট পাইছোঁ আৰু টি মানে টাইম সময় কিমান বছৰৰ কাৰণে মই দিছোঁ ডিভাইডেড বাই হাণ্ড্ৰেড হ'ল এতিয়া আমাক কি লাগে আমাকতো ইয়াত এছ আই নালাগে এছ আই দি থোৱা আছে আমি এক পইচা একমাহত পাইছোঁ সেইটো গম পাইছোঁ আমাকতো সেইটো উলিয়াব দিয়া নাই ঠিক আমি তেতিয়া কি কৰিম আমাক আৰ লাগে আৰ লাগিবৰ কাৰণে আমি কি কৰিম চোৱা একদম চিম্পলি কৰি দেখাইছোঁ এছ আই ইজ ইকুৱেলটো মানে বহুত বেছিকৈ মই কৈছোঁ যিবিলাকে বুজি পায় সিহঁতৰ কাৰণেতো কোনো প্ৰব্লেম নাই কিন্তু বুজি নোপাবিলাকৰ কাৰণে চিম্পুলে মই কৰি দেখাইছোঁ হা তো আৰটোক মই এক্সট্ৰাকৈ এইখিনি লৈ আহিম তেতিয়া মানে তোমালোকৰ ইজি হ'ব কৰিবলৈ ইয়াত পি আৰু টি এক্সট্ৰাকৈ কৰি থৈ দিম তলত থাকিব হাণ্ড্ৰেড এটি দুটাই কি হৈ আছে বাৰু এই আৰটোৱে সিহঁতৰ লগত কি হৈ আছে ইনটো হৈ আছে এতিয়া তেতিয়া চাবা ইয়াত এছ আই থাকিলে ইজ ইকুৱেলটো যদি ইয়াত যদি ইনটো হৈ থাকে নহয় এতি দুটাই সেইটো দুটা ইয়াৰ লগত যদি ইনটো হৈ আছে সমান চিনৰ এফাললৈ আহিবৰ কাৰণে তেতিয়া কি হ'ব সিহঁতি ডিভাই ডিভাইড হৈ গুচি আহিব যদি ইন টু থাকে ডিভাইড হৈ যায় প্লাছ থাকিলে মাইনাছ হৈ যায় চ' ডিভাইড যদি হৈ যায় ইয়াত কোন থাকিব অনলি আৰ থাকিব এইফালে কি হ'ব এইফালে সেইটো দুটা ডিভাইড হৈ যাব মানে কি ডিভাইড হৈ গ'লে মানে এই পি টি ডিভাইডেড বাই হাণ্ড্ৰেড এনেকৈ থাকিব তেতিয়া আমি কি কৰিম এতিয়া আৰটোক যেনিবা আমি লেফ্ট চাইডে লৈ ল'লোঁ একেটাই কথা এতিয়া এই এছ আই ডিভাইডেড বাই কি হৈ আছে এছ আইটো এছ আই ৰাখি থৈ দিলোঁ ই যিটো তলত এনেকৈ থাকে নহয় ইয়াক আমি এতিয়া চিধা কৰিব লাগিব চিধা কৰিবৰ কাৰণে হাণ্ড্ৰেডটোৰ ওপৰত গুচি যাব পি টি তললৈ গুচি আহিব এতিয়া হাণ্ড্ৰেডটোৰ ওপৰলৈ গুচি যাব ডিভাইডেড বাই পি টি হ'ল এতিয়া একদম গম পাই গ'লোঁ আমি আমাক কি লাগে এতিয়া ৰেট অফ ইণ্টাৰেষ্ট পাৰ এনাম প্ৰত্যেক বছৰে কিমান টকা ৰেট অফ ইণ্টাৰেষ্ট পাইছোঁ আমি মানে কি সোঁতৰ হাৰত মানে পাৰ্চেণ্টেজটো উলিয়াব লাগে বা সুতৰ হাৰ কিমান সোতৰ হাৰ উলিয়াবৰ কাৰণে আৰ দিয়া আছে আৰ ইজ ইকুৱেল টু এছ আই এছ আই মানে কি যে চিম্পুল ইণ্টাৰেষ্ট আমি কিমান টকা সুত পাইছোঁ আমি সুত কিমান টকা পাইছোঁ এমাহত আমি ওৱান পইচা পাইছোঁ কিন্তু হাণ্ড্ৰেড ডিভাইডেড বাই পি টি ই মানে মূলধন মূলধন আমি কিমান টকা দিছিলোঁ এটকা এটকাটো আমি এক টকা নেদেখোঁ এতিয়া ওপৰত আমি এক পইচা লিখি দিছোঁ তলত যদি আমি এটকা লিখি দিওঁ এক পইচা এটকাক আমি কাটি যদি ওৱান এ ওৱান টু কাটি কাট খাই যাব ওৱান এ ওৱানে কাট খাই গ'লে তাৰ মিনিংটো কি হ'ব এটকাই গৈ পিনি এক পইচাই গৈ পিনি এক টকা কাটি দিলে সেইকাৰণে আমি কনভাৰ্ট কৰিছিলোঁ ওপৰত এক পইচা দিছোঁ যেতিয়া আমি তলতো এনেকৈ হাণ্ড্ৰেড এটকাটোক আমি হাণ্ড্ৰেড পইচা লিখিম এশ পইচা এটকা কিন্তু টি মানে কি টাইম টাইমটো কিমান দিছিলোঁ আমি ওৱান বাই টুৱেলভ মানে এক মাহটো আমি এনেকৈ লিখিব পাৰোঁ ওৱান বাই টুৱেলভ মানে বাৰ মাহৰ বাৰ মাহৰ এভাগটো বাৰ মাহৰ এভাগ মানে কি বাৰ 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 মাহে এবছৰ তাৰ এভাগ মানে একমাহ এতিয়া হাণ্ড্ৰেডে হাণ্ড্ৰেডে দেখা দেখি কাটি গুচি গ'ল হ'ল ওৱান থাকিলে ডিভাইডেড বাই ওৱান বাই টুৱেল্ভ আছে ওৱান বাই টুৱেল্ভটো যদি এনেকৈ থাকে তেতিয়া আমি এই তলৰটো ওপৰলৈ গুচি যাব গুচি যাব লাগিব তেতিয়া কিমান হ'ব অনলি টুৱেলভ থাকিব তলত ওৱান থাকিব ওৱানৰ মিনিংলেছ নাই অনলি টুৱেলভ দেখিলেই হ'ল মানে টুৱেলভ কি যে ৰেট অফ আৰ মানে ৰেট অফ ইণ্টাৰেষ্ট পাৰ্চেণ্টেজ চ' ইমান টকা বছৰি বছৰি বাৰ শতাংশ সোতৰ হাৰত মানে আমি ইনভেষ্ট কৰিছিলোঁ এতিয়া আমি কুৱেশ্যন নম্বৰ কৰিম ফ'ৰ্টি নাইন চ' ফ'ৰ্টি নাইনত কি কৈছে এজন মানুহে যদি ৰৈ থকা পানীত পাঁচ কিলোমিটাৰ প্ৰতি ঘণ্টাত প্ৰতি ঘণ্টা যদি পাঁচ কিলোমিটাৰ যদি স্পীডত যাব পাৰে কিন্তু পানীখিনি কি হৈছে ৰৈ আছে ৰৈ থকা পানীত গৈছে মানে তাৰ মিনিংটো এইটোৱে যে সি তাৰ নিজৰ সেইটো নাওখনৰ সেইটো স্পীডেই আছে যে নিজৰ নিজৰ কষ্টত নিজৰ ইফৰ্টত মেচিনটোৰ জোৰত মানে সি পাঁচ কিলোমিটাৰ যাব পাৰে প্ৰতি ঘণ্টাত কিন্তু যদি পানীখিনি যদি তললৈ বৈ এনেকৈ গৈ আছে তাৰ এগেইনষ্টত যদি নাওখন যায় তেতিয়াহ'লে পানীয়ে তাক এটা উল্টাই ফ'ৰ্চ দিব নিদিয়ে ইফালে থেলিব পানীয়ে নাওখনে আগলৈ যাবলৈ বিচাৰিব তেতিয়া সেই যিটো ফ'ৰ্চ দিব সেই ফ'ৰ্চটো সেই ফ'ৰ্চটোৰ কাৰণে কি হ'ব এতিয়া মোৰ যিটো অৰিজিনেল আছিলে পাঁচ কিলোমিটাৰ মই যাব পাৰোঁ ৰৈ থকা পানীত তেতিয়াহ'লে মোক অলপ কমি যাব মানে আল্টিমেটলি কমি যোৱাটো কিমান কৈছে থ্ৰী পইণ্ট ফাইভ বুলি কৈছে থ্ৰী পইণ্ট ফাইভ কিলোমিটাৰ পাৰ আৱাৰ ইমান কমি গৈছে মোৰ তেতিয়াহ'লে চাবা মোৰ যদি বেগ আছিলে কিমান ফাইভ কিলোমিটাৰ পাৰ আৱাৰ মাইনাছ এতিয়া কিমান কিমান হৈ গ'লগৈ মোৰ এতিয়া থ্ৰী পইণ্ট ফাইভ হৈ গ'ল তাৰ মানে তাৰ মিনিংটো কি জানা তাৰ মিনিংটো ওৱান পইণ্ট ফাইভ কিলোমিটাৰ যিটো পাৰ আৱাৰ ওলাব তাৰ মিনিংটো এইটো যে পানীয়ে সেইটো দিশত পানীয়ে মানে কি এক ঘণ্টাত ওৱান পইণ্ট ফাইভ কিলোমিটাৰ পাৰ আৱাৰ গৈ আছে পানীখিনিৰ যিটো মানে স্পীড এভেলেচিটি সেইটো ওৱান পইণ্ট ফাইভ কিলোমিটাৰ হৈছে সেইকাৰণে সি সেইটোৰ লগত মোক ফ'ৰ্চ এপ্লাই কৰিছে সেইকাৰণে মোৰ যিটো পাঁচ কিলোমিটাৰ আছিলে তাৰ পৰা কমি গৈছে এখিলেই গম পাই গ'লা এতিয়া এইফালে গৈ আছে মই যেতিয়া এইফালে ঘূৰি গুচি আহিম তেতিয়াহ'লে কি হ'ব মোৰ জানা পানীটো মই কিমান উলিয়ালোঁ পানীৰ যিটো এভেলেচিটি ওৱান পইণ্ট ফাইভ কিলোমিটাৰ পালোঁ আৰু মোৰ কিমান মই ৰৈ থকা পানীত কিমান স্পীড যাব পাৰোঁ ৰৈ থকা মাজিত মই ফাইভ কিলোমিটাৰৰ পৰা স্পীডত যাব পাওঁ কিন্তু ৰৈ থকা কিন্তু গৈ থকা পানীৰ বিপৰীত দিশত গ'লেহে মোৰ কমি যায় কিন্তু গৈ থকা পানী যদি মই ছেম দিশতে একেটা ডাইফ ডাইৰেকশ্যনত যদি মই আহোঁ তেতিয়াহ'লে পানীৰটো মোৰ লগত প্লাছ হৈ যাব নাই মোৰ নিজৰ আছে পাঁচ কিলোমিটাৰ আৰু পানীয়ে মোক আহিবলৈ সহায় কৰিছে পানীও কিমান স্পীডত আহি আছে পানী ওৱান পইণ্ট ফাইভ কিলোমিটাৰ পাৰ আৱাৰ স্পীডত আহি আছে সেইকাৰণে পানীৰ মই যিটো ভেলাচিটি সেইটো মই লগত পাই যাম মোৰ নিজৰটো আছেই ফাইভ কিলোমিটাৰ পাৰ আৱাৰ তেতিয়াহ'লে ফাইভ প্লাছ ওৱান পইণ্ট ফাইভ ইজু গ'লে কিমান হ'ব ছিক্স পইণ্ট ফাইভ কিলোমিটাৰ পাৰ আৱাৰ চলিউচন কোনটো আছিলে ছিক্স পইণ্ট ফাইভ কিলোমিটাৰ এইটো হ'ব